Hagor আৱদ্ধ হৈছে 17 জন বাংলাদেশী মাছমৰিয়াক উদ্ধাৰ কৰা হৈছে ভাৰতীয় উপকূল বাহিনীয়ে উদ্ধাৰ কৰে বাংলাদেশী মাছমৰিয়া কেজনক প্ৰতিকূল বতৰৰ বাবে আৱদ্ধ হৈ পৰিছিল সাগৰত আৰু ইয়াৰ পূৰ্বে 20 আগষ্টত 10 জন মাছমৰিয়াক উদ্ধাৰ কৰা হৈছিল বৰ্তমানেও সন্ধানহীন মাছমৰিয়াৰ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে মৰিগাঁৱৰ মায়ংৰ বালিমুখত নিখংখ হত্যাকাণ্ড দুই ফয়দৰ সংঘাতত প্ৰাণ গৈছে এজন লোকৰ নিহত লোকজন হৈছে সামসুল হক গুৰুতৰভাৱে আহত হৈছে আন এজন অভিযোগ অনুসৰি পাবলগীয়া টকা বিচাৰি যাওঁতে জামাল নামৰ ব্যক্তিজনৰ পুত্ৰ জাহেদ আলী হৈতে এটা দলে জাদ আছৰ আক্ৰমণ কৰে সামসুল হক আৰু সাহিদউল্লাহ নামৰ ব্যক্তিজনক এই ভয়ংকৰ আক্ৰমণত নিহত হয় সামসুল হক নামৰ লোকজন আনহাতে আহত সাহিদউল্লাহ ভৰ্তি কৰাইছে মৰিগাঁও অসামৰিক চিকিৎসালয় টকা পাবো টকা কিন্তু চাব গৈছে কিন্তু গৰপৰা উলাই দাউ লাঠি লৈ পলে মানে কুৱাই আছে ভাই জামাল জামালে মাইছে জামালে আৰু মই গুটেকৰ নাম না জানো জামালে লুৰা পাঁচ ছটা মাৰিছে কি পই টকা হৈ লৰ হৈছে কি টকা ই পাবো কিন্তু তাত টকা খালি তারিখ কৰি আছে নি দিয়ে কৈছে মই টকা খিনি দিয়ে তহতে কি টকা খিনি লৈ মই ঘুৰাগৰি কৰি আছো এক হক হক বুলি কৈছিল 10 নং বালমুক থানা মাই